Hello friends, আজি আমি আপোনালোকলৈ লৈ আছো Dalgona Coffee। দেখিছে নহয়, দেখিবলৈ কিমান ধুনীয়া হৈছে আৰু খাবলৈও ইমানে টেষ্টি হৈছে। আহকতে আমি কফিটো বনাবলৈ ষ্টাৰ্ট কৰোঁ। ইয়াৰ কাৰণে আমাক লাগিব এটা বাটিত কফি 2 চামুচ, যিখন চামুচেৰে আপোনালোকে কফি পাউডাৰটো ল'ব সেই চামুচখনেৰে আপোনালোকে 3 চামুচ চেনি ল'ব, যাতে কফিটো তিতা হৈ নাযায়। এতিয়া আমি ইয়াত পানী এড কৰিম। পানী 3 চামুচে লৈ ল'ব। এতিয়া আমি এই সকলোখিনি মিশ্ৰণটো ব্লেন্ড কৰিম। দেখিছে নহয় মই কেনেকৈ ব্লেন্ডাৰেৰে ব্লেন্ড কৰিছোঁ। মিশ্ৰণটো এনেদৰে মিক্স কৰিব যাতে কিবা বস্তুৰে উঠালেও তললৈ পৰি নাযায়। পুৰা ডাঠ হ'ব লাগিব। দেখিছেনে কেনেকুৱাকৈ ডাঠ হৈছে? এয়া এনেকৈ উঠালে যাতে পৰি নাযায়। এতিয়া আমি কি কৰিম, এটা কাপত গৰম গাখীৰ ল'ম আৰু তাতে চেনি 2 চামুচ দিছোঁ। আৰু সেই কাপটোত আমি কফিখিনি এড কৰি দিছোঁ। আমাৰ কফি ৰেডি হৈ গ'ল। দেখিছেনে কিমান সুন্দৰ হৈছে? থেংক ইউ। আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। ধন্যবাদ।